হয় নিশ্চয়কৈ ক'ব লাগিব যে কাৰ্বি আংলং সাহিত্য সাহিত্য পৰিষদৰ সাধাৰণ নিৰ্বাচনৰ মাজত মাত্ৰ দুটা দিন বাকী আছে। অহা 8 জুনত অনুষ্ঠিত হ'ব কাৰ্বি আংলঙৰ সাধাৰণ নিৰ্বাচন। বৰ্তমান দেখা গৈছে যে প্ৰায় 26টাকৈ সমষ্টিত যি বিজেপি চৰকাৰৰ মন্ত্ৰী তথা বিধায়কেই হওক প্ৰচাৰৰ অভিযানত নামি পৰিছে। আৰু ইতিমধ্যে এতিয়া দেখা গৈছে যে হাওৰাঘাটৰ নমাটি সমষ্টিৰ যি ৰিতেশ ইংগি আছে বিজেপি পাৰ্টীগৰাকীৰ হৈ প্ৰচাৰৰ অভিযানত নামিছে। অসম চলচ্চিত্ৰ বিভাগৰ যি চেয়াৰমেন আছে চেয়াৰমেনগৰাকী আহি উপস্থিত হৈছে নমাটি সমষ্টিৰ ৰিতেশ ইংগি ডাঙৰীয়াৰ প্ৰচাৰৰ বাবে। কি ক'ব ক'ব লগা আপোনালোকে দেখিছে এই কাৰ্বি অটোনমাছ কাউন্সিলৰ যি ইলেকশ্যনত ৰাইজৰ যি প্ৰবল আমাৰ প্ৰতি সমৰ্থন ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গৰ প্ৰতি ভাৰতীয় জনতা পাৰ্টীৰ সমূহ কৰ্মকৰ্তাৰ প্ৰতি যিটো সমৰ্থন মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি 1 বছৰৰ যিটো কৰ্ম যিটো কাৰ্যক্ষমতা তাৰ প্ৰতি যি সমৰ্থন তাক ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি। আৰু আজিৰ তাৰিখত কাৰ্বি পাহাৰৰ এই ইলেকশ্যনত বিৰোধী শূন্য অৱস্থা, গতিকে মই প্ৰথমতে আমাৰ যিসকল প্ৰাৰ্থিত্ব আগবঢ়াইছে তেখেতসকলক শুভেচ্ছা মই আগতীয়াকৈ জ্ঞাপন কৰিছোঁ। দেখা গৈছে কাৰ্বি আংলঙত মিনি ডিস্পুটৰ ওপৰত দেখা গৈছে যে 26টা সমষ্টিত যি বিধায়কে হওক বা মন্ত্ৰীয়ে হওক আহি পেলাই যি নিজৰ দলৰ পাৰ্টীসকলক জিকাই নিয়াৰ স্বাৰ্থত আহি পাব্লিচিটি কৰা দেখা গৈছে। কি কয় আমি কেতিয়াও পাব্লিচিটি নকৰোঁ, আমি সেই কথাটো আপোনাক ক'লোঁ। আমাৰ এটাই কথা যে আমাৰ দলৰ যিটো বিচাৰধাৰা সেই দলৰ বিচাৰধাৰাটো হৈছে আমি দল প্ৰথম ব্যক্তি পিছত। গতিকে আপুনি দেখিব অকল কাৰ্বি পাহাৰতে নহয়, আজি আমি বড়োভূমি ইনজেকশ্যনতো দেখোঁ, অসমৰ নিৰ্বাচনতো দেখোঁ, অসমৰ বিভিন্ন অট'নমাছ কাউন্সিলক সৰু ডাঙৰ পৌৰসভা ইলেকশ্যনতো আপোনালোকে দেখিছে যে আমাৰ প্ৰতিজনে সমানেই উৎসাহেৰে আৰু সেইসমূহ কাৰ্যপন্থাৰে আমি কিন্তু ৰাইজৰ ওচৰলৈ যাবলৈ চেষ্টা কৰোঁ। গতিকে আমাৰ প্ৰথম কৰ্তব্য আৰু আমাৰ বিচাৰধাৰাটো দলীয় বিচাৰধাৰাটোৱে সেইটোৱে যে আমি ৰাইজৰ লগত থাকোঁ, ৰাইজৰ লগত থাকোঁ। গতিকে কাৰ্বি পাহাৰতো আপোনালোকে ইলেকশ্যনত দেখিছে যে ইয়াত আকৌ মানুহ আহিবলৈ আছে, আহিয়ে থাকিব। গতিকে আমি এনেকুৱা নহয় যে আমি অকল কামৰ কাৰণে এটা সময়ত আহোঁ, আমি সদায় আহোঁ। আপুনি আহি নমাটি সমষ্টিত কি দেখাব নিশ্চিত হৈ পৰিছে নেকি? চাওক, জয় নিশ্চিত এটা ক্ষেত্ৰতে ক'ব লাগিব আপোনালোকে যে মই আহিছোঁ এইফালৰ পৰা, মই বিৰোধীৰ এখনো ফ্লেগ দেখা নাই। বিৰোধী ফ্লেগ কিয় দেখা নাই গম পাইনে? যে কোনো মানে ঘৰৰ বাহিৰত পদূলিমুখত বিৰোধীৰ ফ্লেগখন লগাব দিয়া নাই। কৈছে যদি ফ্লেগ লগাওঁ বিজেপিৰ ফ্লেগ লগাবি, বিৰোধীৰ ফ্লেগ নলগাবি, কাৰণ ভোটটো আমি বিজেপিকে দিম। গতিকে আপুনি চাওক, এখনো বিৰোধীৰ ফ্লেগ নাই ইয়াতে। আৰু তাতকৈ ডাঙৰ কথা যে বিৰোধীৰ যিটো ফ্লেগ নাই, গতিকে গছৰ ওপৰবোৰ খালী আছে, গতিকে তাতে এইটো লগাব পাৰিব। হাওৰাঘাট যি বিধানসভা সমষ্টি আছে, ছয়টাকে পৰিষদীয় সমষ্টি আছে, এই সমষ্টিত আপোনাৰ এটা বৃহত্তৰ অঞ্চল, যিটো অঞ্চলত আজিলৈকে আজি 15 বছৰ আগতেই চিনেমা হল আছিল, এতিয়া বৰ্তমান নাই। কি ক'ব এই ক্ষেত্ৰত? চাওক, 15 বছৰ আগত আছিল বুলি আপুনি যিহেতু কৈছে, গতিকে 15 বছৰ আগত ভাৰতীয় জনতা পাৰ্টী চৰকাৰ নাছিলে, এতিয়া ভাৰতীয় জনতা পাৰ্টী চৰকাৰ হ'ল। আমি দেখিছোঁ যে এই যোৱাটো বছৰত বিশেষকৈ ৰাইজৰ আশীৰ্বাদত আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গৰ আশীৰ্বাদত মই এটা দায়িত্ব পাইছোঁ অসম চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমৰ। সেই দায়িত্বটো মই সুচাৰুৰূপে নিষ্ঠাৰে পালন কৰিবলৈ চেষ্টা কৰিছোঁ। যোৱা 1 বছৰত যিহেতু মোৰ কাৰ্যভাৰ লোৱা এতিয়া 6 মাহ হ'ব হৈছে, 6 মাহত মই আপোনালোকক তথ্য সহকাৰে জনাব পাৰোঁ যে আমি 7টা চিনেমা হল অ'পেন কৰিছোঁ। আমাৰ হাতত এইখিনি তথ্য আছে, 7টা চিনেমা হল অ'পেন কৰিছোঁ আৰু নতুন কাৰ্যপন্থাৰে আমি অকল চিনেমা হল ডেভেলপমেণ্ট কৰাত আমি যথেষ্টখিনি গুৰুত্ব দি আছোঁ। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই কথাটো জনাম যে তেখেতসকলে ইয়াতে এটা চিনেমা হল বিচাৰিছে যিটো গভৰ্ণমেণ্টে চলাব খোজে, আৰু সেই বস্তুটো নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক যথেষ্টখিনি সহায় দি অনতিপলমে ইয়াতে চিনেমা হলৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি সক্ষম। মানে পৰৱৰ্তী পৰ্যায়ত হাওৰাঘাটবাসী ৰাইজে পাব চিনেমা? নিশ্চয়কৈ, যে যিহেতু আপোনালোকৰ এটা ইচ্ছা আৰু আস্থা আমাৰ প্ৰতি আছে, আমাৰ প্ৰতি আশীৰ্বাদ আছে, আমাৰ দায়িত্ব আপোনালোকৰ যিখিনি আপোনালোকক লাগে বা যিখিনি আপোনালোকৰ দাবী আমাৰ প্ৰতি, সেই দাবীখিনি আমি কোনো ধৰণৰ বিলম্ব নকৰাকৈ অনতিপলমে আমি সেইখিনি অতি সোনকালে কাৰ্যকৰী কৰাৰ কাৰণে আমি ব্যৱস্থা সদায় হাতত ল'ম। নমাটি সমষ্টিত আহি পেলাই আমি এইটোৱে দেখিছোঁ যে ৰিতেশ ইংগি ডাঙৰীয়া এইবাৰ আগতীয়াকৈ শুভেচ্ছা দিব পৰা হৈ গৈছে। আমি দেখিছোঁ যে বিপুল ভোটত জয় হ'ব আৰু ৰাইজে কাৰ্বি পাহাৰৰ কাৰ্বি পাহাৰবাসী ৰাইজে
যি উৎসাহ আৰু উদ্দীপনাৰে ভাৰতীয় জনতা পাৰ্টিৰ সমূহ প্ৰাৰ্থীকে আশীৰ্বাদ দিছে, সেই আশীৰ্বাদ আচলতে আগতীয়াভাৱে আগতীয়াকৈ প্ৰতিফলিত হৈ গৈছে। স্যার, আমি সকলো জেগাতে গৈছোঁ, প্ৰতিজনৰ দায়িত্ব বেলেগ বেলেগ জেগাত পৰিছে, য'ত য'ত দায়িত্ব পৰিছে ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ নেতৃবৰ্গৰ যি আমাক দায়িত্ব দিছে আমি সেই দায়িত্ব সুচাৰুৰূপে পালন কৰি আছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি নেতৃত্ব, সবল নেতৃত্বত অসমৰ যি উন্নতি হৈছে সেই কথাটো আচলতে আমি গাঁৱৰ ভিতৰত গ'লেহে গম পাওঁ, আৰু সেই কথাটো প্ৰতিফলিত হৈছে এইবাৰ ইলেকশ্যনৰ যি ৰিজাল্ট তাত প্ৰতিফলিত হ'ব, ৰাইজৰ সম্পূৰ্ণ মতদান আমাৰ সপক্ষে থাকিব। নিশ্চয় স্যার, 15 বছৰ আগৰ কথা আৰু আজিৰ কথা সম্পূৰ্ণ ডিফাৰেণ্ট। যিহেতু আপোনালোকে নিজে কৈছে যে 15 বছৰ আগতে আছিলে, 15 বছৰ নাই, এতিয়া নিশ্চয়কৈ আমি এই কথাটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিম। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই এই কথাটো জনাম তেখেতক, আৰু নিশ্চয়কৈ তেখেতে সঁহাৰি দিব, আৰু আমি ইয়াতে আপোনালোকৰ ইচ্ছা অনুসাৰে এটা চিনেমা হলৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি সক্ষম হ'ম। নিশ্চয় আমি বিকল্প ব্যৱস্থা বহুতখিনি হাতত লৈছোঁ। এতিয়া এটা জনতা চিনেমা বুলি বস্তু আমি আগবঢ়াইছোঁ। আজি প্ৰথম আপোনালোকৰ সন্মুখত মই জনাইছোঁ যে জনতা চিনেমাটো হৈছে এটা বিশেষ ব্যৱস্থা যিটো চিনেমা হলতকৈ অলপ বেলেগ, গতিকে সেইটোৰ ওপৰত আমি কাম কৰি আছোঁ। অনতি পলমে আগন্তুক 6 মাহৰ ভিতৰত আমি জনতা চিনেমা আপোনালোকৰ সন্মুখলৈ আনিবলৈ সুবিধা হ'ম। আমি